हेलो एवरीवन, अस्सलाम वालेकुम आरो लगते नमस्कार आपनल सकलोलके मोर फल रंगाली बिहुर शुभेच्छा थाकिल। आरो आज ये भिडिओटोत मैं देखुवाम आमी दिनटोत बिहुर दिनटोत किनो करिलो गरु बिहुर दिनाखन साउ हकसन प्रथमखिनि मैं आगदिनाखनै करिसिलो। आमी आगदिना पिठा गुड़ी सिठा गुड़ी खुनिसिलो हेबिलाक अकन अकन देखुवाइछो इयात साबसन भिडिओटो शेषलैके। ভাল লাগিলে কমেন্ট কৰি জনাব। আৰু ইয়া মায়ে মই পিঠাগুড়ি খুন্দি আছিলোঁ যিহেতু বিহু আৰু বেছিকৈ খুন্দা নাই কাৰণ কিয় ৰোজা আছে। যিহেতু ৰোজা দিনত আমি খাব নোৱাৰোঁ, যি খাওঁ আৰু সন্ধিয়ে খোৱা হ'ব ইফতাৰি টাইমত। ইফতাৰি টাইমৰ পৰা চেৰি টাইমলৈকে টাইম থাকে আৰু সেইখিনি টাইমত খাম আমি। সেইকাৰণে মায়ে কমকৈ বনাইছে আৰু আমাৰ ঢেঁকীটো বেয়া হৈ আছে, সেইকাৰণে মিক্সিতে মায়ে পিঠাগুড়ি খুন্দিছে। দুটা মিক্সি দুফালে লগাই লৈছে আৰু এয়া বৰা চাউলৰ পিঠাগুড়ি আছিলে। আৰু মায়ে পিঠা বনাইছে, মায়ে আগদিনাখনেই পিঠা বনাই থৈছে, পিছদিনাখন টাইম নহ'ব যিহেতু। এয়া নাৰিকল পিঠা তিল পিঠা মিক্স আছিলে ইয়াতে। আকৌ গৰুক খোৱাৰো এটা নিয়ম আছে। এয়া মায়ে চৌকাতে বনাইছে, মায়ে প্ৰায় বস্তু চৌকাতে বনায়, চৌকাত বনাই বেছি ভাল পায়। গেছত খালি চাহ সেয়া বনায় আৰু কুকাৰত যি বনাবলৈ সেয়া থাকে এইবোৰ বনায়। বেছিকৈ বেছিভাগ মানে চৌকাতেই কৰে মায়ে কাম। আৰু এইফালে মায়ে পিঠা বনাই আছে আৰু ইফালে আব্বা গৈছে বজাৰ কৰিবলৈ। কাইলৈ বিহু যিহেতু গৰু বিহু, গৰুৰ কাৰণে পঘা, তাৰপিছত মাখিয়তি পাত, গৰুৰ গাত মাৰিবলৈ লাও বেঙেনা এইবোৰ যি যি দৰকাৰী বস্তু লাগে সেইবোৰ আনিব গৈছে। আহিলে মই দেখুৱাম ৰবাই কি কি বজাৰ কৰি আনিলে। আৰু মায়ে পিঠা বনাই বেছি ভিডিঅ' নকৰিলোঁ, অকণমানহে কৰা হ'ল। আৰু এয়া আম্বা বজাৰৰ পৰা আহি পালে মই দেখুৱাইছোঁ কি কি আনিছে। এয়া মাখিয়তি পাত, গৰুৰ গাত মাৰে, চবেই জানে বাৰু এইবিলাক কি কৰে, হ'লেও মই কৈছোঁ এবাৰ। আৰু ইয়াৰ বেঙেনা, তিতাকেৰেলা, থেকেৰা, তাৰপিছত স্কচ, স্কচটো মাৰে চাগে কাৰণে আনিছে। আৰু ইয়াৰ মাহ, এয়া কেঁচা হালধি, আৰু আবেলি সময়ত বহি আছিলোঁ, বহি থাকোঁতে দেখিলোঁ খুৰাৰ ল'ৰাটো আৰু ছোৱালীজনীয়ে ধুনীয়াকৈ চাইকেল চলাইছে আৰু সি ধৰি ধৰি আহি আছে। এইখন হৈছে কাশ্মীৰৰ চাইকেল, এইটো সৰুটো খুৰাৰ ছোৱালী হয় আৰু ইজনী মাজু খুৰাৰ ছোৱালী। বায়েকৰ চাইকেলখন ধুনীয়াকৈ চলাইছে, ঢুকিয়ে নাপায় চাইকেলখন। আৰু এইটো চনু বাইক চলাব শিকি আছে, ককা এনেই আহিছিলে বাইকখন লৈ আৰু সি ক'লে যে চলাব দিয়া বুলি, সেইকাৰণে ককা এটাখন চলাব দিলে। সি আগতে খোৱা নাছিল বাৰু, ককাই চলাবি নেকি বুলি সুধিছিলে, তেতিয়া সি অঁ বুলি কৈছিলে। সি অলৰেডি স্কুটি চলাব জানেই, পিছত মানুহ বহায়ো পাৰে, অকলেও ঘূৰি ফুৰে স্কুটি চলাই। তাৰ বয়স বেছি হোৱা নাই, মানুহটো অকণমানি, কিন্তু সি চব জানে। সেয়া চৰ্টৰ খাই মেলি লাষ্টত পাৰিলেগৈ আৰু। আৰু ইয়াৰ চব কাটি পেলাই আৰু এয়া মাহ হালধি হয়। মাহ হালধি খান্দিলে মই পিছতে ভিডিঅ' কৰিছোঁ। এয়া অজয়দা আৰু খুৰাই দুইটাই মিলি পেলাই হালধি খান্দি আছিলে গৰুক। পিছত বলটো থৈ দিছিলে যেতিয়া শেষ হৈছিলে, তেতিয়া মই আগৰ ভিডিঅ' গ্ৰহণ কৰিছিলোঁ। আৰু এয়া পাইপ দি গা ধুৱাই আছে। এনেই আগতে আমাৰ নদীতে গা ধুৱাইগৈ, এইবছৰ ধোৱা নাই কাৰণ এইবছৰ ৰোজা আৰু চবে ৰোজা ৰাখি আছে আৰু ইমানখিনি গৰুনি নদীত গা ধোৱাটো সম্ভৱো নহয়। আৰু আম্বাই বেঙেনা লাও থেকেৰা এইবোৰকে মাৰি আছিলে, আমিও মাৰিছিলোঁ, চব গৰুটো সেইদাওঁতে পলালোঁ। আৰু এয়া যোৱা বছৰৰ কপৌ ফুল আৰু এয়া এইবছৰৰ।
মাখিয়তী পাত দি পেলাই গৰুক ফুৰাই আছে। আৰু আগত যিকেইটা বিহুৰ ভিডিঅ' আছে সেইকেইটা আমাৰ ইয়াতে নদী কিনাৰতে হয়, ঘৰৰ পৰা অকণমান আগলৈ আমি যোৱা নাই। মই ভিডিঅ'কেইটা বেলেগৰ পৰা কালেকশ্যন কৰিছোঁ, বিহুৰ ভিডিঅ' বনাইছোঁ যেতিয়া বিহু নেদেখুৱালে কেনেকুৱা হ'ব। আৰু ইয়াৰ মানুহজনে হাঁহক দানা দি আছে, ৰাম্বাই ইয়াৰ পঘা বদলাব গৈছে, নতুন পঘা লগাই। আৰু এয়া মায়ে পিঠা উলিয়াই দি আছে গৰুক পিঠা খুৱাবলৈ। এয়া পিঠা খুৱাবলৈ কাৰণে মই পিঠা উলিয়াই নি আছোঁ, এইটো গৰুৱে নাখায়। আৰু ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এদিনতে মই দুটা ভিডিঅ' বনাইছোঁ, ৰোজা ৰাখি দিনটো কি কৰিলোঁ সেইটোও দেখুৱাইছোঁ এটা ভিডিঅ'ত, আৰু এটা এয়া বিহু বুলিনো কি কৰিলোঁ আমি তাকে দেখুৱালোঁ। আৰু এয়া গৰু খুৱাবলৈ অনা পিঠা ল'ৰাও হ'ল সমানে সমানে খাই আছে। আৰু আম্বাই গৰুকেইটা বহুত মৰম কৰে, আম্বাই বৰ মৰমৰ বস্তু এইকেইটা, নিজেই দানা খুৱাব নিজেই কৰে চব। এইকেইটা গৰুৱে নাখালে, এইটো গৰুৱে যিকেইটা খাইছে ভালকৈ খাইছে, ধুনীয়াকৈ খাইছে। আৰু সকলোলৈকে আকৌ এবাৰ ৰঙালী বিহুৰ শুভেচ্ছা যাচি ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।